চুলিখিনি একেবাৰে আৰু চুটি কৰি টাকলা কৰি দিম বুলি ভাবিছো। চুলি কিয় কাটিলো আপোনালোকক কৈ আছো বাৰু ৰব। হেল্লো গাইজ, আকৌ আহিলো আপোনালোকৰ আগত খানা খাবৰ কাৰণে। চাই লওক, আজি একদম এইফালে আছে মাছৰ জোল আছে আৰু এইফালে লাইশাক চাইশাক আছে, এতিয়া খাওঁ আৰু দেই। কে মাছৰ শাকখিনিৰে ভাল লাগিছে। চুপ চুপ, কুকুৱা নাহিবি দেই, ভাতখিনি খাই দিম আৰু গাইজ। আৰু আজি টাকলি হৈ পিনে আহিছোঁ প্ৰথমবাৰ আপোনালোকৰ আগত ভাত খাবৰ কাৰণে। আৰু মই চুলি কিয় কাটিলোঁ আপোনালোকক কৈ আছোঁ বাৰু ৰ'ব। আজি ৰ'দটো দিছে, ভাল লাগিছে চব, এইকেইদিন ইমান ডাৱৰীয়া হৈছিলে, একদম ভালে লগা নাছিলে। এইখিনি চাওক, বিলাহী চাটি, নিমখ দিব পাহৰি গৈছিলোঁ। মই চুলিখিনি কাটিছোঁ মানে, চুলিখিনি বহুত বেয়া হৈ গৈছিলে বাৰু মোৰ ভাগৰ, কেইবাটাও কাৰণ আছে বাৰু চুলিখিনি মই কেলৈ কাটিলোঁ বুলি কৈছোঁ। প্ৰথম কথা হ'ল, চুলিখিনি মোৰ বেয়া হৈ গৈছিলে, ফাটি গৈছিলে। আগতে মোৰ চুলিখিনি বহুত ধুনীয়া আছিলে, তো যেতিয়া মই ষ্ট্ৰেট কৰিলোঁ তাৰপিছত মোৰ চুলিখিনি পূৰা বেয়া হৈ গ'ল, ফাটিলে। ছেকেণ্ড কথাটো, আপোনালোকে যে কমেণ্ট দি থাকে ভিডিঅ'ত ভাত খাওঁতে চুলিখিনি চুই থকা চুই থকা, সেইটো কাৰণে প্ৰব্লেম নিদিবলৈ কাৰণে চুলিখিনি কাটিছোঁ। আৰু এটা হ'ল, বাইক চলা গজা গোটেই চুলিখিনি উৰি মেলি মানে জট বান্ধি যায়। আৰু এটা ৰিজন আছে, আপোনালোকে এতিয়া ক'ব পাৰে ইমান ধুনীয়া চুলিখিনি কাটি পেলালি, মটৰ খালোঁ। আগতেতো বাৰু এনেই মটৰ খাইছোঁ বুলি কয় বাৰু, এতিয়া আপোনালোকে আৰু ক'ব, কিছুমানে ভাল পাইছে চুলিখিনি কটা কাৰণে, কিছুমানে বেয়া পাইছে। কোনে কোনে ভাল পাইছে জনাব, আমাৰ ঘৰত আহিব, গাহৰি মাংস খুৱাম। চাওক কি হয়, এইটো মাছৰ নেগু হয় মানে, নেগু এইখিনি এতিয়া চুটি হোৱাৰ পাছতো চুবলগীয়া হৈছে, দেখিছে নহয়। এইখিনিও কাটি পেলাব লাগিব মানে, একেবাৰে তলা মাছৰ কাহিনী। মই চুলি বেয়া নাপাওঁ, বহুত ভাল পাওঁ, কিন্তু মই চুলিখিনি আৰু এটা কথা, বহুত জলদি দীঘল হৈ যায়, আপোনালোকে চিন্তা কৰিব নালাগে, বহুত জলদি মোৰ দীঘল হৈ যাব। ধুনীয়া ধুনীয়াকৈ কমেণ্ট কৰিব, এইখিনি দেখিছে মই ইমান ভিডিঅ' দিব পৰা নাই, প্ৰব্লেম এটা হৈ আছিলে, বহুত ডাঙৰ প্ৰব্লেম, দুখৰে কথা মানে, লাই শাকো নিচিঙিছে, গোলা শাকো। চুলিখিনি এতিয়া ভাবিছোঁ চুলিখিনি একেবাৰে আৰু চুটি কৰি টাকলা কৰি দিম বুলি ভাবিছোঁ। এইখিনি এতিয়া ইমানখিনি হ'ল নহয়, এতিয়া একেবাৰে টকলা কৰি পেলাম বুলি ভাবিছোঁ, ইমানটি ইমানটি জিৰ' চাই জিৰ' কাট নে কি বুলি কয় সেইটো সিমানটো কৰি দিম বুলি ভাবিছোঁ। কৰিম নাই বাৰু, নকৰোঁ হয় নাই, সিমানটোৱে থাকক বাৰু। এতিয়া আপোনালোকে বেয়াও পাব পাৰে, কিছুমানে পাইছে বাৰু অলৰেডি, কিছুমানে কমন কৈছে তোক ভাল লাগিছিলে আগতে বোলে, এতিয়াও ভাল নালাগে বোলে, চুলিখিনি কাটি দিলে মানুহৰ স্বভাৱ বেয়া হয় নাজানো, কি কাৰণে কাটিছিলা, আচল ৰহস্য কি মোৰ চুলিখিনি কটা, সেইটো আপোনালোকে গম পাব। এনে কাটিছোঁ নে কি কাৰণে কাটিছোঁ, মানুহে এতিয়া কিবা এটা কাম কিয় কৰে নে নকৰে নহয়, তাৰ নিশ্চয় কিবা এটা আছে, সেইটো আঁৰত কিবা এটা কথা থাকে, হয়তো কিবা মোৰ প্ৰব্লেমো আহিব পাৰে, হয়তো কিবা ষ্টাইলো হ'ব পাৰে, কিবা এটা নহয় কিবা এটা ৰিজন থাকে। এতিয়া আজি
বাহার ভাত খাইছো কেলে খাইছো আজি বাহার ভাত রোড দিছে কানে এখানে তো মই রোড বহি ভাত খাই দিব পয়ায় না হ্যাঁ ভাবিছোঁ মই দোৱাল দোৱালে ফুৰিবলৈ যাম বোলো বাইকত আপোনালোকে সহায় কৰি দিয়া আপোনালোকে হয় কি মোক সহায় নকৰে পাত ফাটি গৈছেগৈ ফলোৱে নকৰে আনাতে কেনেকৈ হ'ব সঁচাকৈ গাইছ আপোনালোকক কৈছোঁ আপোনালোকে মোক ফলো কৰিব লাইক কৰিব মই ভিডিঅ'টো ইমানতে সমাপ্ত কৰিম কেমেৰামেনকো খাব দিম যে আলহী আহিছোঁ আলহীকো খাব দিম দেই বাবা।